মহাৰাষ্ট্ৰটো বন্ধ কৰি দিয়া হৈছে নিশ্চিতভাৱে সমগ্র দেশত ইয়াৰ প্ৰভাৱ পৰিব কাৰণ এই ঘটনাটো দেশৰ সদনৰ মজিয়াত এটো এটা ডাঙৰ ঘটনা যদিও কোনো ধৰণৰ সৌভাগ্যবশত সন্ত্ৰাসবাদী আক্ৰমণৰ কাৰ্য নহয় বুলি কৈছে আৰু কোনো ধৰণৰ হতাহত বা তেনেকুৱা ধৰণৰ ঘটনালৈ নগলগৈ প্ৰতিবাদহে কৰিছে বুলি কৈছে কিন্তু তথাপিও যেনেধৰণে তেওঁলোকে ৰাসায়নিক সামগ্ৰী লৈ প্ৰৱেশ কৰিছিল এইটো এটা বিপদজনক কথা এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে দিলীপ শইকীয়া মোৰ সৈতে সংযুক্ত হৈছে সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আপুনিও সামান্য পৰিমাণে আঘাত পাইছে আঘাত কেনেকুৱা এতিয়া আপোনাৰ সামান্য চিকিৎসা প্ৰদান কৰা হৈছে বুলি জানিব পাৰিছোঁ প্ৰথমে জানিব বিচাৰিছোঁ এই মুহূৰ্তত আপোনাৰ আঘাত কেনেকুৱা চিকিৎসা আপোনাৰ সম্পূৰ্ণ হৈছে নাই দিলীপ শইকীয়া ডাঙৰীয়া মোৰ অলপ হাতৰ ওপৰত এই যিজন মানে সন্দেহযুক্ত ব্যক্তি সংকটত সোমাইছিলে তেওঁক ধৰিব যাওঁতে তেওঁৰ মানে হাতৰ আঙুলিৰ মানে নখৰ আঘাত পৰিছিলে তাতে মই এতিয়া চব ভালকৈ চাফ টাফ কৰি লৈ তাতে তিতি লৈছো বিপি অলপ বেছি আছিলে বিপিৰ কাৰণে হেৰি এটা ললো টেবলেট এটা খাইছো গতিকে বাকী শাৰীৰিকভাৱে মই সুস্থ আছো এতিয়া কিন্তু নিশ্চিতভাৱে আপোনালোক হঠাৎ এই ঘটনাটো ঘটিল কোনোটো প্ৰস্তুত নাছিল আপোনালোকে কিছু সেই সময়ত অস্বস্তি বিব্ৰত বা হতভম্ব হৈ পৰিল নাই শূন্যকালীন গুৰুত্বপূৰ্ণ শূন্যকালীন ঘণ্টা চলি আছিলে আৰু মই একদম মানে তেওঁ য'ত জঁপিয়াই পৰিলে সংসদৰ ভিতৰত গেলাৰীৰ পৰা একদম তাৰ মোৰ পিছফালে জঁপিয়াই পৰিছিলে গতিকে প্ৰথম ময়েই তেওঁক মানে ধৰিবৰ কাৰণে গৈছিলোঁ ভয় শংকা চব বাদ দি কাৰণ যেতিয়া তেওঁ বোম মানে হেৰিটো খুলিলে জোতা খুলি যেতিয়া এইটো ফটকাটো ওলালে তেতিয়া অলপ মানে গোটেই পৰিৱেশটো সাংঘাতিক হৈ গ'ল গতিকে আমি ধৰিলোঁ ধৰি তেওঁ খালি এটাই কথা কৈছে কিবা প্ৰতিবাদ কৰিব আহিছে বুলি কৈছে এইখিনিয়ে কথা আৰু বাকীখিনি পিছত আমি জনাম আৰু তেওঁ কি জোতাৰ ভিতৰত ভৰাই লৈ গৈছিল কেনেকুৱা ধৰণৰ সামগ্ৰী নিছিলে কিবা টেমা বটল পাইপ কেনেকুৱা ধৰণৰ সামগ্ৰী এটা আমাৰ যেনেকুৱা হেৰি হেৰি থাকে এই যিটো গেছ বম টাইপৰ বম নহয় আৰু গেছ এইটো চিলিণ্ডাৰ টাইপৰ যি কাগজেৰে মেৰুৱা এনেকুৱা থাকে হয় এনেকুৱা ধৰণৰ এটা ফটকা জ্বলৰ আগত যেনেকুৱা কি বুলি কয় এইটো ফটকা জ্বলৰ সন্মুখত যিটো ফটকা জ্বলৰ আগে আগে যে ধোঁৱা এটা ওলায় এই ধোঁৱা টাইপৰ এটা ধোঁৱা ওলাইছে আমি ভাবিছিলোঁ এইটো বম চম হ'ব পাৰে তথাপিও আৰু আমি গোটেই সাংসদবিলাকে মই প্ৰথমতে যিহেতু মোৰ ওচৰতে একদম পৰা মোৰ পিছফালে তেওঁ কৰিলে কৰাৰ পিছত ওপৰতেই চেয়াৰেদি ওপৰেদি তাৰমানে তেওঁ বগাই আহিলে তেতিয়া আমি তেওঁক ধৰিলোঁ ধৰোঁতে মই অকণমান সামান্য আঘাতপ্ৰাপ্ত হৈছোঁ বাকী চব ঠিক আছে আন কোনো সাংসদো কিছু আঘাতপ্ৰাপ্ত হৈছে নেকি তেনেকুৱা ধৰণৰ তেনেকুৱা হোৱা নাই মই অলপ মানে মই অলপ বেছি সাহস কৰি গ'লো সেইটো কাৰণে অকণমান মোৰ নখে চখে লাগিলে প্ৰথম আৰু নখ চখ লাগিলে এইটোৱে কথা আৰু তেওঁৰ আচাৰ আচৰণ কেনেকুৱা আছিল তেওঁ কেনেধৰণে কথাবোৰ চিঞৰ বাখৰ কৰিছিল শ্লোগান দিছিল আক্ৰমণ কৰিছিল নেকি বা আপোনালোক যেতিয়া গৈছিল আক্ৰমণ কৰিব চেষ্টা কৰিছিল নে পলাবলৈ চেষ্টা কৰিছিল কেনেকুৱা ধৰণৰ কথা আছিল মানে আমাৰ হেৰিৰ মানে স্পীকাৰৰ আসনলৈ যোৱাৰ কাৰণে চেষ্টা কৰিছিলে আমাৰ যি আসন আছে আসনৰ ওপৰেৰে উঠি টেবুলৰ ওপৰেৰে উঠি এনেকুৱা ধৰণে যোৱাৰ চেষ্টা কৰিছিলে তিনি চাৰিটা টেবুল পাৰ হৈ যোৱাৰ পিছত আমি সন্মুখৰ পৰাই তাক ধৰিলোঁ কেইবাজনো সাংসদ আহিল মোৰ পিছে পিছে তাক ধৰাৰ পিছত তাক পৰৱৰ্তী সময়ত সুৰক্ষা কৰ্মীৰ হাতত কটাই দিয়া হয় আপোনালোক কোনো কোনোলৈও স্প্ৰে কৰিছিল চকুলৈ স্প্ৰে কৰিছিল বুলি এইটো আমি এইটো কেৰাপ নকৰিলোঁ আমি মোৰ যিটো টিয়াৰ গেছ টাইপৰ সেইটো গতিকে এইটো আমি কেৰাপ নকৰিলোঁ যদি ভগৱানৰ আছে কাৰণে আমি আছিলোঁ যদি কিবা তাত বিষাক্ত গেছ থাকিলেহেঁতেন আমাৰো হয়তো আজি অলপ বিশেষ মানে ধৰণৰ পৰিস্থিতি আমি সন্মুখীন হ'লোহেঁতেন কিন্তু ঈশ্বৰৰ সহায় আছে গতিকে সেইকাৰণে আজি আমি আকৌ আপোনালোকৰ মাধ্যমত ৰাইজক এইখিনি কথা ক'ব খুজিছোঁ এটা দুৰ্ভাগ্যপূৰ্ণ ঘটনা হৈছে মোৰ নভবা নিশ্চিন্তা এই ধৰণৰ এটা ঘটনা হৈছে গতিকে ভৱিষ্যতে যাতে এই ঘটনা নঘটে তাৰ বাবে নিশ্চয় গোটেই দিশটো তদাৰক কৰা হ'ব হয় সৌভাগ্যবশতঃ আপোনালোক কোনো আহত নহ'ল বা তেওঁলোকৰ হাতত বিষাক্ত কোনো সামগ্ৰী বা বোমা বিস্ফোৰক নাছিল কিন্তু দুজন লোক প্ৰৱেশ কৰিছে বুলি কোৱা হৈছে এজনে ওপৰৰ পৰা জঁপিয়াইছে আন এজনে কোনো এখন প্ৰৱেশদ্বাৰেৰে প্ৰৱেশ কৰিছে এজন জঁপিয়াটো মই তেওঁৰ ওপৰতে মই কনচেনট্ৰেট কৰি কাৰণ মোৰ পিছতে জঁপিয়াইছেতো মোৰ পিছৰ গেলাৰীৰ পৰা জঁপিয়াইছে তেওঁৰ ওপৰতে মই কনচেনট্ৰেট কৰি থাকিলোঁ বাকী কোনে জঁপিয়ালে কি কৰিলে এইখিনিত মই ইমান অৱগত নহয় গতিকে তাক কিন্তু যিজনে জঁপিয়াইছে তাক ধৰিছো ভালকৈ হয় কিন্তু এনে পিছত আপুনি এই কথাটো অৱগত হৈছেনে যে দ্বিতীয় এজন ব্যক্তি আছে এইটো আছে মানুহ আছে দুজনকে ধৰা হৈছে ভিতৰত এতিয়া তেওঁলোকক কলৈ নিয়া হৈছে কি কৰা হৈছে দিল্লী পুলিচে তেওঁলোকৰ হাতত ৰাখিছে দিল্লী পুলিচৰ হাতত আছে তেওঁলোক এজন আপোনালোকৰ দলৰে সাংসদৰ ভিজিটৰ পাছ লৈ তেওঁলোক আহিছিল মই কাৰ সাংসদ মই নাজানো কিন্তু কথাটো হ'ল কি
এই ধৰণৰ কাবাৰ পাছলৈ সোমাব লাগিব কাবাৰ প্ৰতাপ সিনহা মহীপুৰৰ মহীপুৰৰ বিজেপি সাংসদ তেওঁৰ পাছলৈ সোমাইছে বুলি কোৱা হৈছে মণিপুৰটো নহয় প্ৰতাপ সিনহা মহীপুৰ আপোনাৰ সাহসিকতাক চেলুট জনাইছো আপোনালোক যিকেইজন সাংসদ আপুনি আগবাঢ়ি গল আৰু লগে লগে আন কেইবাজনো সাংসদ গল আপোনালোকে নিজৰ জীৱন সাংসদসকলে যি সাহস কৰিলে এইটো এটা মানে চেলুট কৰিব লাগে বিৰোধী প্ৰাৰম্ভকে সকলোৱে এই কথাটো কৈছে যে আমি আমাৰ নিজৰ জীৱন মানে অন্ধকত থৈ হ'লেও এই ধৰণৰ যি মানে এই কাৰ্য কুকাৰ্য তাৰ বিৰুদ্ধে আমি বা তাক নিয়ন্ত্ৰণ কৰাৰ কাৰণে চেষ্টা কৰিলোঁ তাৰ কাৰণে সকলোৱে আমাক ধন্যবাদ দিছে তাৎক্ষণিকভাৱে যিকেইটা প্ৰতিক্ৰিয়া আহিছে তাত এটা কথা অভিযোগ আহিছে যে সেই সময়ত নিৰাপত্তাৰক্ষী নাছিল অৱশ্যে সদনৰ ভিতৰত মাৰ্চালৰ বাহিৰে অন্য লোকসকলে মাৰ্চালে থাকে গতিকে এই কথাটো বহুত ক্লিয়াৰ নহয় স্পষ্ট নহয় পিছত খন্তেক পিছতে তেওঁলোক আহি পাইছে আৰু সাধাৰণ নিৰাপত্তাৰক্ষী সদনৰ ভিতৰত অনুমতিও নাই তেওঁলোকৰ প্ৰৱেশ কৰাৰ অনুমতি নাই সদনৰ ভিতৰত কেৱল মাত্ৰ পোছাক পিন্ধা অন ডিউটি মাৰ্চালচ তেওঁলোকে পাৰে এতিয়া এই মুহূৰ্তত এটা নিশ্চিতভাৱে প্ৰশ্ন হ'ব যে 12 ফুট 15 ফুট মান ওখ হ'ব গেলাৰী ভিজিটৰ্ছ গেলাৰী ইমান ওখৰ পৰা তেওঁ জোক পিয়াইছে ট্ৰেইন হৈ আহিছে কাৰণ এতিয়াও যদিও কোনো তেওঁলোকৰ দল সংগঠনৰ সৈতে যোগাযোগ থকা বুলি কোনো বা সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত বুলি কোনো তথ্য অহা নাই এজন হ'ল তেওঁ বি তেওঁ অভিযান্ত্ৰিক স্নাতক সম্পূৰ্ণ কৰিছে চাকৰি কৰি থকা নাই কিন্তু তেওঁৰ পৰিয়ালৰ অৰ্থনৈতিক অৱস্থা অতি স্বচ্ছল তেওঁ এটা ভাল অৰ্থনৈতিকভাৱে এটা সবল পৰিয়ালৰ হয় আৰু দ্বিতীয়জনৰ সাগৰ শৰ্মা সেই বিষয়ে জানিব পৰা নাই তেওঁৰ বেকগ্ৰাউণ্ড কিন্তু যদি 12 ফুট 15 ফুট বা 20 ফুট ওপৰৰ পৰা জঁপিয়াইছে তেনেহ'লে এইটো এটা খুব প্ৰশিক্ষণ লোৱা উচ্চ প্ৰশিক্ষিত লোকৰ কাম হ'ব পাৰে সংযোগ বিচ্ছিন্ন হৈছে মই এটা চমু বিৰতি ল'ম বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা অব্যাহত থাকিব।